নমস্কাৰ বন্ধু বান্ধৱীসকল, ভালে আছেতো? আশা কৰিছোঁ সকলো ভালে আছে। জ্যোতিকা মিক্সাৰ টি চেনেলটোলৈ মই পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছোঁ। আজি লৈ আহিছোঁ আপোনালোকলৈ এটি ক্ৰাফ্টৰ ভিডিঅ'। এয়া চাওকচোন, মোৰ হাতত আছে এটা টং সূতা। এই টং সূতা দি পেলাই মই এখন ক্ৰাফ্ট কৰি উলিয়াইছিলোঁ। এখনেই নহয়, কেইবাখনো সৰু সৰু ক্ৰাফ্ট কৰি উলিয়াইছিলোঁ। আজি ইয়াৰে আভাস দিম। আপোনালোকে এই ভিডিঅ'টো চোৱাৰ পিছত ডাঙৰ ডাঙৰকৈ কাৰ্ডবৰ্ডত বা বিভিন্ন ডাঠ কাগজত আপোনালোকে এই ধৰণৰ সজাই পেলাই গৃহ সজ্জা কৰি ঘৰত সজাব পাৰিব। তাৰে এটি ভিডিঅ'লৈ আহিছোঁ। আহকচোন ভিডিঅ'টোৰ মাজলৈ যাওঁ। এইখিনিতে এটা কথা কৈ থওঁ, মোৰ ভিডিঅ'টো যাতে আপোনালোকে নকটাকৈ চায়, তেতিয়াহে আপোনালোকে বুজিব পাৰিব। কাৰণ মই ভিডিঅ'টোৰ মাজত একো নুবুজাওঁ, এইমাত্ৰ কেইটামান কথা এতিয়াই কৈ থওঁ। মোৰ ক্ৰাফ্টৰ কামখিনি কৰিবৰ কাৰণে মই লৈছোঁ এক্ৰিলিকৰ ৰং, তাৰপিছত লৈছোঁ সোণালী ৰঙৰ টিউব, তাৰপিছত টং সূতা আৰু ব্ৰাছ পানী। এইখিনি আপোনালোকে ভিডিঅ'টো দেখি থাকিলে গম পাব। আৰু মই বিভিন্ন ধৰণৰ আইডিয়া দিবলৈ চাইছোঁ। সৰুকৈ কৰিছোঁ, আপোনালোকে ডাঙৰ ডাঙৰকৈ কৰি ঘৰ সজাব পাৰিব। মই এখন ছবি আঁকি তাত বেকগ্ৰাউণ্ডত কেনেকুৱা কেনেকুৱা তিনি চাৰি ধৰণৰ ৰং দি আপোনালোকক দেখুৱাইছোঁ। আপোনালোকে ভিডিঅ'টো চালে, যিসকলে মোৰ পুৰণি আগৰ ভিডিঅ' চাই আহিছে তেওঁলোকে নিশ্চয় দেখিছে মই কাঠৰ ওপৰত, পেলনীয়া কাঠৰ টুকুৰাৰ ওপৰত কি ধৰণে চিমেণ্টৰ লেও দি একো একোখন বোৰ্ড তৈয়াৰ কৰি লওঁ ছবি আঁকিবৰ কাৰণে। তেনেকুৱা ধৰণৰ ছবি, তেনেকুৱা ধৰণৰ কাঠৰ টুকুৰা মই আগতে দেখুৱাইছোঁ। তেনেকুৱা এটা টুকুৰাতে মই কৰি দেখুৱাইছোঁ আৰু বিভিন্ন ধৰণৰ বেকগ্ৰাউণ্ডৰ ৰংসমূহ দিবলৈ চেষ্টা কৰিছোঁ। ভিডিঅ'টো অকণো নকটাকৈ চালেহে আপোনালোকে ভালকৈ বুজিব পাৰিব। আহকচোন ভিডিঅ'টো।
এতিয়া কওকচোন মোৰ ভিডিঅ'টো চাই কেনে পালে? যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ আহোঁ, পুনৰ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা আপোনালোকৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ।